মুঠতে আজিৰ পৰা সময় দোকানৰ পৰা মাল খোৱা বন্ধ দিছত তলা কলৈ দুই গৈ এতিয়া সময় দোকান একদম দি আহিম অ মোৰ কাম নাই আৰু আৰে তই মহিলা সমিতিৰ ছেক্ৰেটাৰী নহয় জানো অ মই মহিলা সমিতি হলো বুলি জাকে তাকে দম দি ফুৰিম মানে অ তাৰমানে তই নাযাও কোনো দৰকাৰ নাই নাযাওঁ আজি এজন ভনীয়েক মহিলা সমিতিৰ ছেক্ৰেটাৰী কিন্তু ককায়ে কৰা যে এনেকুৱা অৱস্থা এই এইটো মানে হে চাইলম সবকে সাইলম দিতেন সব কি সাইলম আপনি মুখ হ্যাঁ কি কেডা কি সাইলম বলি কলে মই এত কাজিয়া করিবলে অহা না ম বাইক রখা জায়গা গাড়িখন নে রাখিলে হল পার্টিকুলার কল হেড রখা জায়গাতে আপনি বাইক রখেনে কি হদাই আপনি তো ওয়ালো সাইলতে রাখে ন তাই তো মাঝে নুফুমাবি গাড়ি তারপর হাতা বাইক আনিছে আপনি আজি এ পাটৰ লগত দেখোন খুজকাই হে আহি টকা দেখিছিলো মই হে ঠাকুৰ বাবা বাইক আনাই নাই তাতে ইমান লম্প জম্প এই তুমি মাজন নুসুমাবি দুসি মই কৈছো দাভা মাতা গাড়ী চাট কোৱা নকৰাওঁ ও কেকেদা আপুনি যিহেতু বাইকখন আজি আনা নাই গতিকে আজি দিনটো ৰাখিবলৈ দিয়ক কাইলৈ পৰা নাৰাখে ন কিয় নাৰাখিম সেইডোখৰ কি কাৰোবাৰ ম্যাদী পতা মাতি নেকি মই তাত গাড়ী ৰাখিব নোৱাৰো মই গাড়ী সদায় তাতে ৰাখিম আৰু কোনে কি কয় মোৰ চাই ল'ম নহয় চাওঁ ৰখ কম দি গল চাই চা অতি দৰ্পে হতলংকা আরে তুমি হাইলা যে পুতলা গাড়িখন দিয়া দেখি হাঁহি উঠি গৈছে মোক পুতলা গাড়ি দি ইনচাল্ট কৰিছে আৰু তুমি হাঁহিছা সৰি সৰি ইচ্ছা কৰিলে মই তেখেতৰ ডিঙে খৰকাই দিব পাৰো এতিয়াই তুমি জানা যা ৰৈ আছ কেলে খৰকাই থৈয়া তই মাত নেদিবি হেল্প কৰিব নোৱাৰা মানুহৰ লগত মই কথাই নাপাতো ঐ তোৰ কাৰণে কি মই এতিয়া মেখেলা দাঙি শৰ্মা দোকানীৰ লগত কাজিয়া কৰিবগে লাগে অ কৰিব লাগিব দস্তুৰ মত লাগিব যদি নোৱাৰা কিহৰ কাৰণে তো মহিলা সমিতিৰ ছেক্ৰেটৰী ডিটেইলছ অ শুনিলা নে হা এটো পাগল হোৱা নাই নে বাৰু এই ৰিজাইন দে মহিলা সমিতিৰ পৰা ডিটেইলছ অ গুহাই ৰিজাইন দিয়া ৰিজনটো দেখিছা তাৰ সব মানে কি যে হ'ব নহয় পাগল তই যে অথনি হাঁহি দিলি মোৰ অৱস্থাটোৰ নিচিনা যদি তোৰ অৱস্থা হয় তেতিয়া কি কৰিবি আমাৰ কি অৱস্থা হ'ব বুজা নাই আজি বাইলুঙে গাড়ীখন কিনিছে আমি বেয়া পাইছো নেকি ভাল পাইছো কিন্তু ৰখোৱা ঠাইখন লৈ তাই তেনেকে কথা ক'ব লাগেনে মোক যেন সেইখিনি জেগা তাই দখলহে কৰিছে কালিলে পৰহিলে চাবি থানা দখল কৰিব তোক হাৱা কৰি দিব হে ঠাকুৰ বাবা আমাক কেনেকৈ হাৱা কৰিব তই মানুহজনী হৈছ চিম্পুল মানুহ আমাৰ দৃষ্টিত দেই তোৰ মনত অকণো কপটতা নাই খুব সাধাৰণ ছোৱালী তই চিম্পুল লিভিং তোৰ কিন্তু হাই থিংকিং কিন্তু বাইলুংটো কমপ্লিট উল্টা মুখখন শুনিছ কালিলে পৰিলে সবকে ইমপ্ৰেছ কৰি তাইৰ ফালে লৈ ল'ব তোৰ কাম নাই এনে চাকৰিডাল কৰি থাকিবি হে দাই তেনেখন নকৰে দিয় নকৰে তাইক মই আহে আহে চিনি পাওঁ তোক কন্দুৱাব এদিন তই চাবি এই তোৰ বচাৰ এটাই উপায় আছে ছাৰ আহিলে তই কবি যে বাইলুঙে গাড়ীখন লৈছে লওক কিন্তু থানালৈ আনিব নোৱাৰিব মই বেকত আছোতো নাপায় দেই কেকেদা ইমান বেয়া বুদ্ধি শিকাব মানুহক নাপায় এনেকুৱা লেতেৰা পলিটিক্স কৰিবতো আৰু নাপায় অঁ এনেকৈ আকৌ বেলেগৰ কথা মনে মনে শুনি থাকিব পায় তোৰ বুঢ়া কালটো চাবিছোঁ খুব বেয়াকৈ যাব তই পঞ্চাছত ভৰি দেচোন তই কাণেৰে শুনো নে নুশুনে মোক কবি তোক মই কৈছোৱেই নহয় তোৰ শেষৰটো শেষত গৈ খুব বেয়াকৈ শেষ হ'ব তই কণা হ'বলৈও আছ ইমান মৰম কৰোঁ
যি খাও বলি কোয়া তাকে খাও সব পাহরি গলা ন ইতিয়া ই সাম মইটা দিনটো জি বস্তু কাছে সব মন রাখি বলেই অকৃতজ্ঞ যে কত মন রাখিবা এবু তুমি কি অতি দাদা দাদা মানে তুমি মোহন সিয়াদিক কয় বাকলি ইমান কষ্টকে গাড়ি এখন লৈছো তুমি ফুটি কইব লাগে না কেকে বাপের লগত মিলি মই এগেইনস্ট হব লাগে ই সাম মইতে আছে আছে ফুটি কইলে হে হইছে বিটি দইছে গাই লৈছে গাই লৈছে মা খাবা কেকে সা আছে জত সিম মোহন আছে তোত কালি রসগোলা কোনে খালে মই খাইছো কিয় খালা মাখিয়ে খোৱাতকে মই খাইছো উলিয়াই দিয়া উলিয়াই দিম উলিয়াই দিয়া উলিয়াই দিম উলিওয়া খবরদার গুটাকে উলাব লাগিব কিন্তু মই সুপাই সুপাই হে খাই মই আকো টেবুল থতে গুটাকে থলু এটা মই তেনেকে কেনেকে উলিয়া দিছি মই নিজে উলিয়ালো আক এ কিনি নিম এ মুলি লজ কম বস্তু না হয় এই বিলাক কন্দা কথা কৰি থাকি লাভ নাই যেটো কৰিবলৈ কৈছো সেটো কৰা ইমিডিয়েট মাৰা ঘৰ লৈ যোৱা খৈনিয়েকক মাকৰ ঘৰ লৈ খেতি বৰমটা উলাইছে অ উলাইছো এইটো বয়সত খৈনিয়েকক মাকৰ ঘৰ লৈ খেদি দিবলৈ লাজ লগা নাই নাই লগা মোৰ দুখ কি তোক কোন হিচাপ কৰি থাকিবলৈ সময় নাই যাবলৈ কৈছো যোৱা আৰু কেতিয়াও ঘূৰি নাহিবা মই ফোন কৰি পৰিয়ালৰ মানুহ গুটাম সবকে ৰুমত সোমোৱাই কেৰাচিন ঢালি জুই লগাই দিম কি অ ঠিক আছে ময়ো চাই লম ময়ো মাৰ ঘৰলৈ নাযাওঁ বেলেগ কৰবালৈ যাম তাৰ পিছত চাম তুমি কিমান পৰমতা আহিছো এতিয়া বেলেগ কৰবালৈ যাম মানে কলৈ যাম কওকচোন গুড মৰ্ণিং মেম মৰ্ণিং আপুনি গাড়ী কিনিলে বোলে অঁ সেইকাৰণে মই আহিছিলোঁ কি কাৰণে আপোনাৰ গাড়ী চলাবলে কাৰ গাড়ী চলাবা তুমি আপোনাৰ মোৰ ৰুমটো কোনফালে কিহৰ ৰুম না মই ইয়াতে থাকিম যেতিয়া ৰুমটো কোনফালে তুমি ইয়াত কিয় থাকিবা আপোনাৰ গাড়ী চলাম যেতিয়া তোমাৰ ইয়াতে থাকিব লাগিব চাওঁ মোৰ ৰুমটো দেখুৱাই দিয়ক আরে ওই রসুন রসুন মই এফালে যাও কলৈ কালির পর কি কামত তলু তলুকে ঘুরি ফুরিছা তোমাক কেলে প্রশ্ন নকৰিবা প্রশ্ন কেবল তুমিহে কৰিব পাৰা নেকি লেকচাৰ বন্ধ কৰা আৰু সিধা সিধি মাৰাৰ ঘৰলৈ যোৱা আৰু আজি এতিয়াই আৰু যদি না যাও কি বাইদেউ শুনকচোন আলহী নেকি তই মোৰ নহয় মই ড্ৰাইভাৰ বাইদেউ মইতো গাড়ী চলাবলৈ মাতিছো নেকি নাই মতা তেনেহ'লে মই ড্ৰাইভাৰ মানুহ বাইদেউ মই আগতে যিজন ছাৰৰ গাড়ী চলাইছিলো তেওঁ মোক চাকৰিৰ পৰা খেদি দিলে এতিয়া মই বেকাৰ হৈ আছো সেইকাৰণে আপোনাৰ ইয়াতে গাড়ী চলাওঁ বুলি আহিছিলো শুনিলো আপুনি বোলে গাড়ী কিনিছে ড্ৰাইভাৰটো লাগিবই দিয়কচোন এই লোকে চাকৰিৰ পৰা খেদিছে তই মই ইয়াত ওলাইছোহি নেলুন ওচৰ আগত তই ইয়াৰ পৰা ওলা বাইদেউ শুনকচোন ওলা লোকে তাক চাকৰিৰ পৰা খেদিছে সি মই ইয়াত গাড়ী চলাবলৈ আহে কোৱাচোন বাইদেউ কালি যে কথা এটা কৈছিলোঁ আপুনি কিবা চিন্তা কৰিছে নেকি অঁ আমাৰ নেক্সট মিটিংখন হ'লে কথাটো উলিয়াম দিয়া আপোনালোকে মিটিং কৰালৈকে মোৰ জীৱনটোৱে নাথাকিব কিবা এটা সোনকালে কৰক বাইদেউ কি কৰিব নিজৰ ককায়েকটোকে একোডাল হেল্প কৰিব নোৱাৰিলে আৰু আপোনাক কি কৰিব পাৰিব হে এই কথাৰ মাজত টেপেচ টেপেচ মাত দি নাথাকিবি যুক্তি কথা কৈছো মই ডিটেইলছ যুক্তি কথা এই মাইকী মানুহৰ মাজতো কি লাগে হা যা শুনি ইয়াৰ পৰা যা বাইদেউ কথাটো এবাৰ থানাত জনাই থওঁ নেকি ঘৰুৱা সমস্যাবোৰ পটকে থানালৈ নিব নালাগে নেকি ফাল্টু নহয়ে কিন্তু উপায় নাই তেওঁ মোক মাৰ ঘৰলৈ যাব কৈ আছে খঙৰ ভমকত কিবা এটা যদি কৰি দিয়ে তেতিয়া আজিতো ইমান দেৰিলৈকে অহা নাই যে ডিউটিলৈ দেৰিয়ে হ'বগৈ দেখোন মোৰ এতিয়া মানে বাছ চলাই চলাই মোৰ আমনি লাগি গৈছে সেইকাৰণে এতিয়া সৰু গাড়ীখন চলাবলৈ মন গৈছে তোক মন গৈছে কাৰণে মই তোক মোৰ লগত ৰাখি লম অ ৰাখক এতিয়া মোৰ তোক লকাপত সোমাবলৈ মন গৈছে নহয় মন গৈছে মোৰ বাকলি আজি সব ড্ৰাইভাৰ আহি আহি মোৰ ইয়াত ওলাইছেহি যে ড্ৰাইভাৰৰ জোক পৰিছে নি বাৰু শুনো এইটো পুৰা গাত লগাকৈ কোৱাইছো আজি কাক ফন্দিকাখ কিয়
কিয় মানে কালি মোর হয় শর্মদাক দম এটা দিব নোৱাৰিলে বুঝিছা তুমি মোৰ ওপৰত কেছ দিছা অ দিছো কিয় কিয় কেছ দিবলগীয়া হল তুমি তাকে কিবা বেয়া কাম কৰিছা এখানে বেয়া পাই আছে তোমাক এই কি হল জোকাইছ কান্তলিয়া সৰ চিনি পাও পুরা গাত লাগাকৈ কোৱাই আছো আজি কাক ফন্দিক আক কিয় কিয় মানে কালি মোৰ হৈ শৰ্মদাক দম এটা দিব নোৱাৰিলে বুজিছা এহ মোকো দাদা কিয় দম দিব বাৰু কওকচোন মাইকী মানুহৰ এইবিলাক কাম নেকি অ মহিলা সমিতি যোৱাটোহে কি মাইকী মানুহৰ কাম অ মহিলা সমিতিটো মাইকী মানুহেই কৰে আপুনি কওকচোন কোন মতা মানুহে মহিলা সমিতি কৰা দেখিছে আপুনিও যে আৰু এইখিনি হল কথা এতিয়া কি কৰে কৰক কি হল কি হল এতিয়া অ কেস আহিছে কেসটো চোৱা আকৌ মোক সুধি চা কিয় আরে সেইটোৱে তো সুধি আছো কি হল এতিয়া মুখেৰে যে ইমান ফুটনি মাৰি থাকা এতিয়া আকৌ মোক সুধিবলৈ আহিছে যি কৰা কৰি থাকা ও বাইদেউ আপুনি সঁচা পুলিচ নে কিয় নহয় মানে আপুনি সেইজনক সুধিলে যে আপুনি কিবা ডুপ্লিকেট পুলিচ নেকি কি কথা হৈ আছে নিয়াত বইতে হওক আপোনাৰ কেছ আমি ছেটেল কৰি আছো এইজনী পুলিচৰ ওপৰত মোৰ সন্দেহ হৈছে আমাক সন্দেহ কৰে কি সন্দেহ কৰে আমাক ডুপ্লিকেট পুলিচ বুলি কয় আমাক ডুপ্লিকেট পুলিচ বুলি কয় আৰু তুমি আহিব আহিছা আপাৰ শান্তি কিয় আছা তোমাক ডুপ্লিকেট পুলিচ বুলি কৰিলে ন চুপ একবাৰে চুপ হাঁহিবও নিদিবা কান্দিবও নিদিবা আৰে মই কৰিম কি ফালতু আমি এৰ কেছটো কেনেকৈ চলভ কৰোঁ সেইটো কওক ছাৰ নাই কি কি দা নাই আমাৰ ওপৰত কিমান দায়িত্ব হ'ল না কি কৰোঁ বাহ কামৰ কথা আহি গ'লতো কথা সুৰেই বেলেগ ক না কি কৰোঁ কবি না মানুহটোক মাতি পঠিয়ালে হ'ল মানুহটোক আবাৰ কেনেকৈ মাতিম অ' এনে পুলিচৰ ন তুমি পুলিচৰ চাকৰি কৰিবলৈ আহে নিজে একবাৰে ৰাষ্ট্ৰপতিয়ে ফটক দিয়া পুলিচটো হনুমান বাইদেউ মোক থানালৈ ফোন কৰি মাতিছিলে কাক লগ কৰিব লাগে থানালৈ যদি মাতিছে পুলিচৰ লগত কিয় কথা পাতিছে থানালৈ বল আপুনি টেনচন নলব আমি ফোন কৰি মাতি দিছো হা কি কলা ফোন কৰি মাতি দিছো কলে ফোন কৰিলে আমি তুমি ফোন কৰিলা অ তুমিহে ফোন কৰিলা হা অ কলে গছা তুমি এইহালৰ ইমান কাজিয়া লাগি থাকি কিয় বলক বলক মই কৈছো মই লৈ আহিছো সব ঠিক হৈ যাব তুমি চিনাকিটা ওলাইছে এনেকে ফাঁকি মাৰি দিয়া আৰু ন খাৰা খাৰা ফাঁকি মাৰি দিয়া কি ফাঁকি মাৰিলো আমি এই মানুহজনলৈ কোনে ফোন কৰিছিল তুই তেনে মানুহজনীৰ আগত আকৌ তুমি কৰিছো বুলি কলা কিয় কি ডাঙৰ কথা ওলাই গল মুখৰ পৰা লেকাম নাই মুখৰ আমি গুড়া মুখৰ লেকাম থাকিব ক্ৰেডিট লোৱাৰ ধান্দা কাম চাম একো নকৰে ক্ৰেডিট লোৱাৰ ধান্দা আরে জানে ইয়ার ফর আমার বহুত দায়িত্ব আছে আমার মাথা বিষ করি আছে এটা মাথা বিষ করি আছেন এইসব সাসুন মাথা বিষটো কিমান দেরি লাগে থাকে নো তুমি মোৰ ওপৰত কেছ দিছা অ দিছো কিয় কিয় কেছ দিবলগীয়া হল তুমি থাকে কিবা বেয়া কাম কৰিছা এখানে বেয়া পাই আছে তোমাক এই কি হল জোকাইছ কান্তলিয়া সৰ চিনি পাও ও আচ্ছা ছোৱালী জোকাইছা তুমি কেছ দিছা তোমাক নিয়মমতে চোৱাটা তুমিহে খাব লাগিছে এই এইজনী মোৰ পত্নী আচ্ছা ৱাইফ আচ্ছা চিনি পাইছ আপুনি কি
এতিয়া মই কি তোক কব লাগিব? আপোনালোকৰ ৰিলেচন কি আছে আপুনি জানিছে, মই কেনেকৈ জানিছো? ওহো, লেটো পাগল। আচ্ছা পাগল চাগল বাদ দিয়কচোন, এক্সুৱেলি কি কেচ আছে মোক কওকচোন। এই তই কোনো? তোক যে মই এই কেচটোৰ বিষয়ে কম। ফোন কৰি যে মানুহটোক থানালৈ মাতিব পাৰি সেইটোৱে আইডিয়া নাই, তাই আকৌ ক্ৰেডিট লব আহে। আপোনাৰ কোনোবা বেলেগ মাইকীৰ লগত লেটি ফেটি নাই তো? কি এতিয়া মোৰ প্ৰশ্নৰ উত্তৰ দিয়া। কি প্ৰশ্নৰ উত্তৰ? মোৰ ওপৰত কিয় কেছ দিবলগীয়া? মই কি অপৰাধ কৰিলো? কি দুখ কৰিলো? কি কৰিলো মই? ৰৈ আছা কিয়? কি হ'ব লাগে? ক্ৰেডিট কিয় ল'ব বিচাৰিছিলা? এনে এনে হা কাম মই কৰিম, ক্ৰেডিট তুমি ল'বা? আৰে কি কাম কৰিছা অ তুই? কেইছু আহিছে আমাৰ ওচৰত, এণ্ট্ৰি আমি কৰিছো, তুই কি কৰিলি তাতে? এই ফোন কৰি মাতৰ আইডিয়াটো কাৰ আৰু ফোন কোনে কৰিছিল? বহুত ডাঙৰ কাম কৰিছা। মই কৰিছোতো, ফোন কৰি যে মানুহটোক থানালৈ মাতিব পাৰি সেইটোৱে আইডিয়া নাই, তাই আকৌ ক্ৰেডিট ল'ব আহে। চাইতা কেছটো আমি সেনেকা চলভ কৰি আছো। অকে চাম বাৰু, দেখা যাব কেছটো কেনেকৈনো চলভ কৰে। এখেতে কৈছে আপুনি এখেতক বোলে গৰফৰা খেদি দিছে। খেদি দিয়া নাই, মাকৰ ঘৰলৈ যাবলৈ কৈছে। খেদিয়ে দিছে, মই বোলে একেবাৰে মাৰ ঘৰলৈ যাব লাগে। অঁ যাব লাগিব। কেছ চলভ হৈছেগৈ নে? লাগে ৰহো লাগে ৰহো। এই বয়সত আপুনি নিজৰ গৈনিক গৰফৰা কিয় খেদিব লগা হ'ল? আপোনাৰ কোনোবা বেলেগ মাইকীৰ লগত লেটি ফেটি নাই তো? কি মইতো গাড়ী লোৱাত তুমি ভাল পোৱা নাই, আকৌ বোলে মোৰ গাড়ী ওচৰো নাচাবা। আজিতো গৈছো, কিয় কিয় যাব লগা হল? আজি তুমি কেকেদা পাৰ্টি হে, কেকেচা আজি আছে, আপুনি কোৱাটোৱে সঁচা বাইদেউ, মানুহজনৰ বেলেগৰ লগত লেটি পেটি আছে। হেইয়া আমাৰ আইডিয়া ভুল নহয় তো, 100% কৰেক্ট। অঁ কেলে নহয়, আজিকালি অসমখন আমাৰ এই আইডিয়া মতেহে চলে। লুটু আমাৰ হং লুটা বিষয় দিছো। হ'ব লাগি থাকা, মই চাই আছো বাৰু। অ বাইদেউ, এই বয়সত তেওঁৰ প্ৰকৃতি লৰিছে, চাওকচোন। প্ৰকৃতি আগতেই লৰিছে, এতিয়া যিমান বুঢ়া হৈ গৈছে সিমান বেছি প্ৰকৃতি লৰিছে। এই হাঁহিবা কি হ'ল? নহয় হাঁহিটো অৱস্থাটো দেখি মই হাঁহিছো। আপোনালোকৰ তাৰমানে ল'ৰা ছোৱালী নাই? নাই, সংসাৰত মাত্ৰ দুজনেই। এই দুজনীয়া সংসাৰত ইমান বেছি অশান্তি নে? অশান্তি বুলিবলৈ একো নাই। নাই যদি তেনেহ'লে আপুনি মানুহজনী কিয় খেদি পঠাব বিচাৰিছে? ৰচি ইডালৰ কথা বিশ্বাস নকৰিবাচোন, বেলেগ বস্তু আছে। হে মনে মন থাকা, এনে কৈছো আৰু। তাক মনে মন থাকিবলৈ ক'ব নালাগে, পাৰিলে মোৰ মানুহজনীক মনে মনে থাকিবলৈ দিয়ক, আৰু এই থানাৰ পৰাই চিধা মাকৰ ঘৰলৈ যাবলৈ দিয়ক। একো কাৰণ নজনাকে আকৌ আমি এনেকে কৰিব নোৱাৰিম নহয়। কাৰণটো মই জনাব নোৱাৰিম, কিন্তু মই জানিম, দুইটাই জানিম।
জনাব লাগবে তোর কথা মানুষ মো সব জনাব লাগবে না না কি জনাবি দয় মুঠতে মোর কথা কি জনাবি তোর মহিলা কমিটির সেক্রেটারি হওয়ার তো যোগ্যতা নাই কি কাম আছে তোর ডিটেইলস এতিয়া মানে তহে মোর সার্টিফিকেট খুলি অ দিব লাগিব কারণ শর্মা দোকানী নিছে মানুষজনক দম দিয়া তো যোগ্যতা না আর কি পারিব ওই তোর কারণে মই সেই দস্যুরানী ফুলন দেবী হব নোৱাৰো 12 বছর সময় দিলু মই 12 বছর তপস্যা কইলেও তোর দস্যুরানী ফুলন দেবী হব নোৱাৰো ইটস মাই চ্যালেঞ্জ এ যা যা কেতিয়াবা খং উঠিলে নিজে দস্যুরানী হৈ যাম আৰু প্ৰথমে তোকে এটেক কৰিম মই তো তোমাক বিহু পূজা এবোৰ দেখুৱাবলৈ নিনিয়াকে আছো নেকি ও আচ্ছা মই কিছু এতিয়া বুজি পাইছো এবাৰ পূজাত মানে মানুহটো লুঙি এখন কিনি নিদিছে ও এইবাৰ কৈছো যে তোৰ একো কাম নাই তই 12 বছৰ তপস্যা কৰিলেও দস্যুরানী ফুলন দেৱী হ'ব নোৱাৰ সরকারে মারাত্মক সিদ্ধান্ত ললে আপেছ এ মারাত্মক সিদ্ধান্তটো কি আছে বে চুরা টাপুলি মারি নিমখে তেলে মাহটো জেনে তেনে খাও হে ভুলই জানো মই তোমাক কোনোবা দিনা কিবা কৈছো চাইকেল 3-in-1 আগরবাতি দেশৰ প্ৰত্যেক প্ৰাৰ্থনাৰ সৈতে আৰু কৰে খুলিলক পৰিয়াল গঢ়িলক।